বাৰু আপোনালোকৰ আশা কৰোঁ সকলো ভালেই আছে মোৰো ভাল আৰু বেয়াৰ মাজত আৰু আজি মই অলপ ওলাই গৈছিলোঁ তাৰ পৰা আহি একদম ৰন্ধা বঢ়াত গোটেই ঘামি ঝামি অৱস্থা নাইকিয়া হৈ গ'ল তাৰপিছত তথাপিতো এনেকৈ ব্লগটো আৰম্ভ কৰিছোঁ ব্লগটো চাই থাকিব ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু মই গৈছিলোঁ আজি যিহেতু সোমবাৰ মুছলপুৰত আছিলে বজাৰ আৰু তাৰ পৰা অলপ সৰু সৰু মাছ লৈ আহিলোঁ আৰু বেটাই লৈ আহিছে এইটো আমাৰ পক্ষী নতু নালহী ঘৰলৈ আহি গ'ল আজি আমাৰ পক্ষী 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 কি পক্ষীটো বাবা হয়

ডাঙৰ মাছটো খাই সিমান হেৰি নালাগে সেইকাৰণে অলপ সৰু মাছ লৈ আহিলোঁ একদম বেটা মই দুয়োটাই গৈছিলোঁ যিহেতু এই সৰু মাছ এইটো আচলতে মানে কি পাতাত পিচি কিনে মানে সাৰ জলকীয়া নহৰু তাৰপিছত পিঁয়াজ তাৰপিছত এনেকৈ দি পেলাই বটি খায়ো ভাল লাগে আচলতে মই বিৰাট ভাল পাওঁ আৰু এইটো মই আজি ভাতকেৰেলা অলপ মানে চাৰি পাঁচটামান ভাতকেৰেলা আনিলোঁ গছৰ পৰা আনি পেলাই অলপ সাৰ দিলোঁ সাৰৰ আঞ্জা বনালোঁ তাৰপিছত দালি বনোৱা নাই আৰু বেটাই যিহেতু দালি নাখায় আলুৰ আঞ্জা বনালোঁ এই মাছটোৱে দি দিছোঁ তাতেও এই মাছে দিলোঁ আৰু এইটো কুকুৰ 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 লগা হ'ল কুকুৰ কুকুৰ যেনেকে লৈ থাকিব পাৰি আৰু মাত দিছে আপোনালোককো প্লাষ্টিকৰ হয় তাৰপিছত পাখাত যদি দেন ধুনীয়াকে যাই থাকে থাক কাৰেণ্টটো নাই তাৰপিছত কাৰেণ্টটো আহিল লাইনটো নাছিল বাৰু একদম গৰমত গোটেই অৱস্থা নাই আৰু মই একো অনা নাই তাৰপিছত সেই কিবা কিবা সৰু সৰু অলপ নিজা বস্তু নাছিলে অলপ লৈ আহিলোঁ তাৰপিছত এটা কুৰ্তা আনিছোঁ তাৰপিছত প্লাজো এটা আনিলোঁ প্লাজোটো ধুই দিছোঁ বাৰু এইটো নতুন নতুন যিহেতু একদম গোন্ধটো অলপ বেয়া পাওঁ নতুন নতুন হাঁহ নতুন নতুনকৈ পিন্ধিব গোন্ধটো অলপ বেয়া পাওঁ ধুই দিছোঁ সেইটো আৰু সেইটো ধুই দিলোঁ বাৰু কিন্তু কুৰ্তাটো ধোৱা নাই নহ'লে হ'ব বাৰু এইটো দেখাই দিওঁ আপোনালোকক কালাৰটো এইটো কেনেকুৱা লাগিছে কমেণ্ট বক্সত কমেণ্ট কৰি জনাই দিব এনেই মোৰ দেখিলেই বাৰু সেই আনো বস্তু কিছুমান আচলতে মই মানে ভাল লাগি যায় বেছি লোৱা নাই বেছি দামী নহয় বাৰু এনেই ইফালে সিফালে ওলাই যাবৰ কাৰণে আৰু যিহেতু গৰম যাবই সেইকাৰণে হাত দীঘলেই আনিলোঁ গৰম যাবই যিহেতু গৰম নাই বাৰু বডেজৰ গ্লাছখন খুলি থ'ব নোৱাৰি কাৰণ একদম সেয়াই হয় আৰু মোৰ অলপ আছে বাৰু এই চেলাউৰি থ্ৰেডিং কৰিব যাব আছে ভাটি পেলাই যদি টাইম পাওঁ আৰু গৰমৰ কাৰণে একচুৱেলি ক'তো ওলাই যাব মন যোৱা নাই যদি পাৰোঁ আৰু যাওঁ তেতিয়াহ'লে কৰিব লাগিবই চেলাউৰিখিনি বহুত গাজি আহিল বাৰু থ্ৰেডিং কৰা নাই আচলতে এইবিলাক কিছুমান আৰু এনেও নিজেও নোৱাৰি বাৰু সেইটো বেলেগ কথা তাৰপিছত ভাত পানী হৈ গ'ল আলু আঞ্জা বনালোঁ তাৰপিছত বেটাই খাই ভাল পায় তাৰপিছত মাছ ভাতকেৰেলাৰ লগত অলপমান খাদ দিছোঁ আমি যিহেতু অসমীয়া মানুহ গতিকে সাৰ আঞ্জাখন খাব ভাল লাগে আৰু সৎ সৎ পায় আৰু তাৰপিছত

এটা লগ এৰি গ'ল লগ এইটো খেলি থাক আৰু সি মানে খেলা বয়সটো তাৰ আছে গতিকে খেলি থাকিব সেইটো কাৰণে অশান্তি কৰিলে লাগে বোলে বজাৰৰ ভিতৰত দেখা পালোঁ আৰু বহুত কি যে ওলোৱা নাই বজাৰখনত মানে কি নোলায় আৰু আজিকালি কি উলিয়াইছে কি কৰিছে সেই নাই আৰু চবেই পায় আৰু বিচৰা বস্তুত পানী হৈ গ'ল আৰু আজি আচলতে ৰ'দটো বহুত চোকাই ওলাইছে ৰাতিপুৱাৰ পৰা ৰ'দটো একদম পূৰা ওলাইছে ৰ'দ আৰু এই ৰ'দত আচলতে মানুহে পথাৰত হেৰি কৰি আছে আমি আচলতে আচলতে ঘৰত গৰমটো এনেও বহুত বেছি আৰু পথাৰত বা অলপ বাহিৰত গৰমটো আচলতে কম পায় তথাপিতো আমাৰ যিহেতু নিজা খেতি মাটি নাই খেতি থাকিলে বাৰু আমিও যাব লাগিল হয় কিন্তু খেতি মাটি নাই যিহেতু আৰু মোৰ চুলিৰ কালাৰটো আছেই বাৰু সেইটো কাৰণে মই কালাৰটো লগোৱা নাই আৰু এটা আমি থৈ দিছিলোঁ সেইটো লগাম বাৰু কেইদিনমান পিছত চাওঁ এইটো কালাৰটো আছে যিহেতু ঘৰতহে গৰম আচলতে বাহিৰত বেছি গৰম নাই কাৰণ বতাহ দি পাই থাকে যিহেতু গছৰ চাহ এটা আছে আৰু মোৰ ফুটা চুটা গুচি গ'ল মানে গৰমত যিহেতু একদম খামত মুখখন মুচিছোঁ আৰু ভাত বনাই আছোঁ সেইটো কাৰণে তাতো গুচি গ'ল আৰু ৰাতিপুৱাই গৈছিলোঁ মুছলপুৰ মানে বজাৰলৈ গ'লোঁ যিহেতু সোনকালে গ'লোঁ আৰু সোনকালে আহিও পালোঁ আহি পাই একদম ভাত চাত বনাই এতিয়া ৰেডি হৈ আছে অলপ দেৰিকৈ খাম বাৰু কামৰ খোৱা সময় হোৱা নাই অলপ দেৰিকৈ খাম যিহেতু মিষ্টাৰে নাই গতিকে আমাৰ খোৱাটো অলপ দেৰিকৈ খাম বাৰু কথা নাই প্ৰব্লেম নাই আগতে দোকান আছিল যিহেতু সেইটো কাৰণে অলপ আঁতৰা আঁতৰি হৈ খোৱা লোৱাখিনি সোনকালে শেষ কৰোঁ শেষ কৰোঁ কিন্তু এতিয়া আৰু বিশেষ প্ৰব্লেম নাই বাৰু অলপ ঢেৰকৈ খালে কথা নাই আৰু মই কাম আছে বাৰু পানী আনিব যাব আছে গতিকে ব্লগটো চাব আশা কৰোঁ ভাল লাগিব ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব আৰু বেলটো বজাই ৰাখিবলৈ একদম নাপাহৰিব কাৰণ মোৰ নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে আগতীয়াকৈ পাব পাবা বাই